ইশ্রমৰ ডাইৰেক্ট লিংক ভিডিঅ' ডিস্ক্ৰিপশ্যনত দিয়া আছে, নাইবা আপুনি ইশ্রম ডট চি অ' ভি ডট ইন চাৰ্চ কৰি এইটো ৱেবছাইটত আহিব পাৰিব। ডাউনলোড কৰিবলৈ ইয়াতে এটা অপশ্যন পাব, অলৰেডি ৰেজিষ্টাৰ্ড বুলি লিখা আছে। তাৰপিছত ইয়াতে এটা আপডেট প্ৰফাইল আৰু ডাউনলোড ইউ এ এন কাৰ্ড বুলি আছে। ডাউনলোড ইউ এ এন কাৰ্ডত ইয়াতে আপুনি ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ যিটো আছে, ৰেজিষ্টাৰ মোবাইল নাম্বাৰ, ইয়াতে আপুনি ৰেজিষ্টাৰ মোবাইল নাম্বাৰটো টাইপ কৰি দিব। ৰেজিষ্টাৰ মোবাইল নাম্বাৰ টাইপ কৰি দিয়াৰ পিছত ইয়াতে কেপচা যি আছে ইয়াতে চেম টাইপ কৰি দিব। যদি কেপচা নাহে ইয়াতে চাব ৰিফ্ৰেছ আইকন দিয়া আছে। তাৰপিছত ইয়াতে চেণ্ড অ'টিপিত ক্লিক কৰি দিব। চেণ্ড অ'টিপিত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰত এটা অ'টিপি আহিব। অ'টিপিটো ইয়াতে ফিল আপ কৰি দিব লাগিব। অ'টিপি ফিল আপ কৰি ইয়াতে ছাবমিটত ক্লিক কৰি দিব। তাৰপিছত ইয়াতে যিটো আধাৰ কাৰ্ড আছিল, আপুনি ইশ্রম মানে ইশ্রম কাৰ্ড বনাওঁতে যিটো আধাৰ নাম্বাৰ দিছিল সেই আধাৰ নাম্বাৰটো ইয়াতে টাইপ কৰি দিব। আধাৰ নাম্বাৰ টাইপ কৰি দিয়াৰ পিছত ইয়াতে তিনিটা অপশ্যন পাব, অ'টিপি, আইৰিছ, ফিংগাৰপ্ৰিণ্ট। আপোনাৰ যদি মোবাইল নাম্বাৰ ৰেজিষ্টাৰ আছে আপুনি অ'টিপিৰ হৈ ডাউনলোড কৰিব পাৰিব, আৰু যদি মোবাইল নাম্বাৰ ৰেজিষ্টাৰ নাই সেই সময়ত আপুনি ফিংগাৰপ্ৰিণ্ট আৰু আইৰিছ এই দুটা অপশ্যনৰ জৰিয়তে আপুনি ডাউনলোড কৰিব পাৰিব। মই ইয়াতে অ'টিপি চুজ কৰিছোঁ। তাৰপিছত কেপচা ফিল আপ কৰি ইয়াতে ছাবমিটত ক্লিক কৰি দিব। কেপচা ভুল হৈছে বুলি দেখুৱাইছে। ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে আকৌ মোবাইল নাম্বাৰত এটা অ'টিপি আহিব। অ'টিপিটো ইয়াতে ফিল আপ কৰি দিব। মোবাইলত ৰিচাৰ্জ থাকিব লাগিব, নহ'লে কিন্তু অ'টিপি নাহিব। অ'টিপি ফিল আপ কৰাৰ পিছত ইয়াতে ভেলিডেট বুলি লিখা আছে, ভেলিডেটত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াতে চাব গোটেইখিনি ডিটেইলছ ইয়াতে আপুনি দেখা পাব। ইয়াতে আপডেট ই কে ৱাই চি ইনফৰমেশ্যনত আপুনি ক্লিক কৰি দিব। তাৰপিছত ইয়াতে ডাউনলোড ইউ এ এন কাৰ্ড এটা অপশ্যন পাব, ইয়াতে ক্লিক কৰি আপুনি ডাউনলোড কৰিব পাৰিব। ইয়াতে চাব পাৰে এইটো হৈছে ইশ্রম কাৰ্ড। তাৰপিছত পি ডি এফ হিচাপে ডাউনলোড কৰি পেলাই ডাউনলোড ইউ এ এন কাৰ্ডত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ইশ্রম কাৰ্ডটো ডাউনলোড হৈ যাব। একেবাৰে চিম্পল ষ্টেপ হয়, তথাপি যদি কিবা প্ৰব্লেম আহে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব পাৰে।